শিশু উদ্যান নাই শিশুৰ কলৰৱ, জংঘলে আৱৰি ৰাখিছে শিশু উদ্যান, পানীত পৰিল 20 লাখ টকা। মন্ত্ৰী অশোক সিংহালৰ গৃহ সমষ্টি ঢেকীয়াজুলিৰ চৰকাৰী ধনৰ অপচয়, গ্ৰাম্যাঞ্চলৰ শিশুসকলৰ শাৰীৰিক আৰু মানসিক উৎকৰ্ষ সাধনৰ বাবে ঢেকীয়াজুলিৰ অমিয়পুৰ পঞ্চায়তৰ নাৰেংকাঠিত নিৰ্মাণ কৰা শিশু উদ্যানত ওলমিছে বৰতলা। গ্ৰামোন্নয়নৰ পুঁজিৰ 20 লাখ টকা খৰচ কৰা শিশু উদ্যানত এতিয়া চৰিছে গৰু, হাবি জংঘলৰ মাজত শিশুৰ খেলনা সামগ্ৰী। চৰকাৰী অৱহেলাৰ বাবে এৰাবাৰীত পৰিণত হোৱা শিশু উদ্যানখনক লৈ খুব স্থানীয় ৰাইজৰ প্ৰায় 20 লাখ টকাৰ ব্যয় সাপেক্ষে এই শিশু উদ্যানখন সাজি উলিয়াইছিল, আৰু বৰ্তমান এই শিশু উদ্যানখন কোনো ধৰণৰ উপযোগী হৈ থকা নাই। গোটেই হাবি জংঘলেৰে আৱৰি আছে, ইয়াত ডাঙৰ ডাঙৰ সাপো আছে। গতিকে এই শিশুৰ বিকাশৰ কাৰণে যদি এনেকুৱা ধৰণৰ পদক্ষেপবোৰ লৈ সেইটোক যদি কাৰ্যকৰী ব্যৱস্থা গ্ৰহণযোগ্য পদক্ষেপ নলয়, তেতিয়াহ'লে আমি অত্যন্ত দুখ পাইছোঁ। উল্লেখযোগ্য যে 2019-20 আৰু 2020-21 বিত্তীয় বৰ্ষৰ চতুৰ্দশ বিত্তীয় আয়োগৰ পুঁজিৰে নিৰ্মাণ কৰা হৈছিল উদ্যানখন। ঢেকীয়াজুলিৰ পৰা হৰেণ ভূমিজ ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট। শিশু উদ্যান নাই শিশুৰ কলৰৱ, জংঘলে আৱৰি ৰাখিছে শিশু উদ্যান, পানীত পৰিল 20 লাখ টকা। মন্ত্ৰী অশোক সিংহালৰ গৃহ সমষ্টি ঢেকীয়াজুলিৰ চৰকাৰী ধনৰ অপচয়, গ্ৰাম্যাঞ্চলৰ শিশুসকলৰ শাৰীৰিক আৰু মানসিক উৎকৰ্ষ সাধনৰ বাবে ঢেকীয়াজুলিৰ অমিয়পুৰ পঞ্চায়তৰ নাৰেংকাঠিত নিৰ্মাণ কৰা শিশু উদ্যানত ওলমিছে বৰতলা। গ্ৰামোন্নয়নৰ পুঁজিৰ 20 লাখ টকা খৰচ কৰা শিশু উদ্যানত এতিয়া চৰিছে গৰু, হাবি জংঘলৰ মাজত শিশুৰ খেলনা সামগ্ৰী। চৰকাৰী অৱহেলাৰ বাবে এৰাবাৰীত পৰিণত হোৱা শিশু উদ্যানখনক লৈ খুব স্থানীয় ৰাইজৰ প্ৰায় 20 লাখ টকাৰ ব্যয় সাপেক্ষে এই শিশু উদ্যানখন সাজি উলিয়াইছিল, আৰু বৰ্তমান এই শিশু উদ্যানখন কোনো ধৰণৰ উপযোগী হৈ থকা নাই। গোটেই হাবি জংঘলেৰে আৱৰি আছে, ইয়াত ডাঙৰ ডাঙৰ সাপো আছে। গতিকে এই শিশুৰ বিকাশৰ কাৰণে যদি এনেকুৱা ধৰণৰ পদক্ষেপবোৰ লৈ সেইটোক যদি কাৰ্যকৰী ব্যৱস্থা গ্ৰহণযোগ্য পদক্ষেপ নলয়, তেতিয়াহ'লে আমি অত্যন্ত দুখ পাইছোঁ। উল্লেখযোগ্য যে 2019-20 আৰু 2020-21 বিত্তীয় বৰ্ষৰ চতুৰ্দশ বিত্তীয় আয়োগৰ পুঁজিৰে নিৰ্মাণ কৰা হৈছিল উদ্যানখন। ঢেকীয়াজুলিৰ পৰা হৰেণ ভূমিজ ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট।